Rampur paisa yang dia. Rampur National Highway 37 highway yang asli yang demi. Hatpoholi, hatpoholi, hon mana orang kau? Tapi tidak berubah. Kalau ini korang cakap apa yang lebih sedih? Karena, jadi kami ada hatpoholi itu jadi kita leh tanlo boleh, kita leh tanlo boleh, kita. Kalau hatpoholi sedang, apa nak orang kau? Tapi tidak berubah. Jadi ada dunia place lain, kita leh jalan lagi, kita hatpoholi. So dunia place apa? क्या मैं यहाँ पे टेस्टपुर बैठ चुका था? एक फ़ोन टेस्टपुर है। फ़ोन टेस्टपुर हमारे फ़ोन फील है टेस्टपुर। फ़ोन बहुत डाउन फील है। यहाँ पे जो आप सोच रहे हैं ज़ुबिनरों को मार्टिस लिए थे, बिहुत। और बहुत ही डाउन फील है यहाँ पे बहुत प्रोग्राम मनुष्य तो करा है।
এতিয়া আমি আহি আহি নৱপৰা পাইছোঁ ছয়গাঁৱৰ ছয়গাঁও নৱপৰা ইয়াতে মানে হেৰি ইয়াতে এটা বস্তু ভাল ইয়াৰ ফেলে ইফালে জাম বহুত কম মানে জামটো নাপায় ইফালে ইফালে আৰু মোটামুটি কুকুৰ মৰাৰ পৰা ইফালে জাম নাই বেছি আমি গৈ আছোঁ আমাৰ চেণ্টাৰলৈ আমাৰ যিটো ছয়গাঁও চেণ্টাৰ আছে তালৈ আমি গৈ আছোঁ এতিয়া এতিয়া আমি এখন প্ৰসিদ্ধ ঠাই ক'ব গ'লে চন্দিকা মন্দিৰ এইফালে যায় চন্দিকা মন্দিৰলৈ চন্দিকা মন্দিৰ এইটো হ'ল চন্দিকাৰ গেটটো যিটো গেট মেইন গেট হয় চন্দিকাৰ এইটো চন্দিকাত বহুত দুৰ্গা পূজা বহুত ডাঙৰ দুৰ্গা পূজা কৰে তাৰ কাৰণে এইটো বেছিকৈ বিখ্যাত আৰু একচুৱেলি ক'বলৈ আমি এতিয়া ছয়গাঁৱৰ মেইন যিটো চক আছে মেইন চক হয় আমি এতিয়া ছয়গাঁও হায়াৰ ছেকেণ্ডেৰী ইয়াৰ পৰা ষ্টেণ্ডো কৰিছিল ষ্টেণ্ড কৰাৰ ৰেকৰ্ড আছে ইয়াৰ পৰা ভাল স্কুল এখন 1938 আছে 1938ত স্থাপিত কৰা হৈছিল এইখন চৰিয়েলি এ গুড স্কুল হাই ছেকেণ্ডেৰী স্কুল এণ্ড ইট ইজ এ বিগ ষ্টেডিয়াম এইখনত বহুত খেল ধেমালি হয় প্ৰশিক্ষণ দিয়া হয় ইয়াতে চ' ফুটবল হয় ডাঙৰ ডাঙৰ ফুটবল খেল হয় ইয়াতে এখন ছোৱালী হাইস্কুল ইয়াতে আছে সম্পূৰ্ণ ছোৱালী হাইস্কুল ইয়াতে আমি এতিয়া ছয়গাঁৱৰ চক পাইছোঁ ইয়াতে আৰু আমি দুজনমান ষ্টুডেণ্ট দেখা পাইছোঁ ইয়াতে এতিয়া আমি দুজনমান ষ্টুডেণ্ট আছে ইয়াতে আমাৰ ছয়গাঁৱৰ এইখন অকল এক্সাম কেনেকে হেৰি কৰবা হায়াৰ ছেকেণ্ডেৰী কেনেকে হেৰি হবা ভিডিঅ'বিলাক দিয়া আছে এতিয়া হা চাই ল'বা ভাল টিউচন আছে এতিয়া আৰু মোৰ গেৰেজ ভাল গেৰেজ আৰু লাগে আমি চক পাইছোঁ ইয়াতে ছয়গাঁৱৰ চকটো বহুত ডাঙৰ হয় চকটো বহুত ডাঙৰ চক এইটো ৰাজচক্ৰ বিষয়ে এইটো মণ্ডল প্ৰতিষ্ঠিত কৰা হয় আমাৰ চাউথ কামৰূপ ডিষ্ট্ৰিক্ট একচুৱেলি এতিয়া বৰ্তমান নাই চাউথ কামৰূপ ডিষ্ট্ৰিক্ট এতিয়া মানে কেঞ্চেল কৰি দিয়া হৈছে এইটো আগতে আছিল চাউথ কামৰূপ ডিষ্ট্ৰিক্ট আছিল তাৰ কিনা নহয় ছয়গাঁৱত ছয়গাঁৱৰ বজাৰ বৃহস্পতিবাৰে হৈ থাকে প্ৰতি বৃহস্পতিবাৰে বহা হয় ছয়গাঁৱত বহুত ডাঙৰ বজাৰ হয় মেঘালয়ৰ পৰা ইয়াতে আছে আমাৰ ষষ্ঠী আছে ষষ্ঠী প্ৰসিদ্ধ হোটেল ষষ্ঠী ঠিক আছে কি লৈ যায় ঘুমি ঘুমিযোৰ ৰাস্তাটো
cinema hall eta CHHAYGAON din hoa nai tagon koribo bol cinema hall eya Zubin kar gama CHHAYGAON Zubin kar hoilo Computer, STC. The most I got was it was a center to. So I got a kilometer over there. It is center of STC. Most I got a cigarette. So, when you're hanging it, all of our college. You have it all. Even college. There is a room by so much. I got almost a number of centers. The boy, I'm letting you see. The more center, I can post armor. I will post restless way. I see you with a poster on the door center. CHHAYGAON center. Yate 1, 2, 3, 4, 5, 6. So I can access it. I can ponga as a visual. I can ponga hoy. Tunia Boribe, for keep Boribe. STC পাওয়া নাই কাম করে এখন এইখন সাই গাড়ি নয় এখন যেটা মানে হ সো আমি এতিয়া এপ্রা বিজালাম সরকার সেন্টারৰ পৰা আমাৰ ৰাজকুমাৰ CHHAYGAON College and get caught. CHHAYGAON College, CHHAYGAON College, CHHAYGAON. Let me return.